কুৱেশ্যন নম্বৰ 1 অসমৰ সৰ্বোচ্চ পৰ্বতমালাটোৰ নাম কি? আৰু ইয়াৰ এনসারটো হৈছে বৰাইল পৰ্বতমালা। বৰাইল পৰ্বতমালা হৈছে অসমৰ সৰ্বোচ্চ পৰ্বতমালা। নেক্সট কুৱেশ্যন, শ্ৰী সূৰ্য পাহাৰ কোনখন জিলাত অৱস্থিত? শ্ৰী সূৰ্য পাহাৰ এখন পাহাৰ হয়, তো অসমৰ কোনখন জিলাত অৱস্থিত? আৰু ইয়াৰ এনসারটো হৈছে গোৱালপাৰা জিলাত অৱস্থিত। শ্ৰী সূৰ্য পাহাৰ অসমৰ গোৱালপাৰা জিলাত অৱস্থিত। নেক্সট কুৱেশ্যন, ইউনেস্কোৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? আৰু ইয়াৰ এনসারটো হৈছে পেৰিছত। ইউনেস্কোৰ মুখ্য কাৰ্যালয় পেৰিছত অৱস্থিত। নেক্সট কুৱেশ্যন, নামঘোষা কোনে ৰচনা কৰিছিল? আৰু ইয়াৰ এনসারটো হৈছে মাধৱদেৱে। নামঘোষা মাধৱদেৱে ৰচনা কৰিছিল, আৰু নামঘোষা হৈছে মাধৱদেৱৰ জীৱনৰ কীৰ্তিস্তম্ভ। নেক্সট কুৱেশ্যন, পৃথিৱীৰ সৰ্ববৃহৎ গণতান্ত্ৰিক দেশখনৰ নাম কি? আৰু ইয়াৰ এনসারটো হৈছে ভাৰত। ভাৰত হৈছে পৃথিৱীৰ সৰ্ববৃহৎ গণতান্ত্ৰিক দেশ। নেক্সট কুৱেশ্যন, ভাৰতত সামগ্ৰী আৰু সেৱা কৰ অৰ্থাৎ GST কিমান চনত কাৰ্যকৰী কৰা হৈছিল? মানে ভাৰতত কিমান চনৰ পৰা GST সেৱা কাৰ্যকৰী কৰা হৈছিল? আৰু ইয়াৰ এনসারটো হৈছে 2017 চনৰ 1 জুলাইৰ পৰা ভাৰতত GST কৰ কাৰ্যকৰী কৰা হৈছিল। নেক্সট কুৱেশ্যন, দিল্লীৰ বিখ্যাত জামা মছজিদ কোনে নিৰ্মাণ কৰিছিল? মানে দিল্লীত যিটো বিখ্যাত জামা মছজিদ আছে, সেই জামা মছজিদটো কোনজন ৰজাই নিৰ্মাণ কৰিছিল? আৰু ইয়াৰ এনসারটো হৈছে শ্বাহজাহানে। জামা মছজিদ শ্বাহজাহানে নিৰ্মাণ কৰিছিল। শ্বাহজাহানে দিল্লীত থকা যিটো আগ্ৰাত তাজমহল আছে, শ্বাহজাহানেই নিৰ্মাণ কৰিছিল, আৰু দিল্লীৰ বিখ্যাত জামা মছজিদো শ্বাহজাহানেই নিৰ্মাণ কৰিছিল। নেক্সট কুৱেশ্যন, অযোধ্যা ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত? অযোধ্যা ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত? আৰু ইয়াৰ এনসারটো হৈছে উত্তৰ প্ৰদেশত। নেক্সট কুৱেশ্যন, কোন বছৰত বড়ো সাহিত্য সভা প্ৰতিষ্ঠা কৰা হৈছিল? বড়ো সাহিত্য সভা মানে কোন চনৰ পৰা প্ৰতিষ্ঠা কৰা হৈছিল? আৰু ইয়াৰ এনসারটো হৈছে 1952 চনত। বড়ো সাহিত্য সভা 1952 চনত প্ৰতিষ্ঠা কৰা হৈছিল। নেক্সট কুৱেশ্যন, খেৰাই পূজা কোনে পালন কৰে? খেৰাই পূজা মানে কোন জনগোষ্ঠীৰ লোকে পালন কৰে? আৰু ইয়াৰ এনসারটো হৈছে বড়োসকলে। বড়ো জনগোষ্ঠীৰ লোকে খেৰাই পূজা পালন কৰে। নেক্সট কুৱেশ্যন, ধলাশদিয়া দলং কোনখন নদীৰ ওপৰত অৱস্থিত? যিখন ধলাশদিয়া দলং আছে, অৰ্থাৎ এতিয়া ডক্টৰ ভূপেন হাজৰিকা সেতু নামেৰে নামাকৰণ কৰা হৈছে, চ' সেই দলংখন কোনখন নদীৰ ওপৰত আছে? আৰু ইয়াৰ এনসারটো হৈছে লোহিত নদীৰ ওপৰত। ধলাশদিয়া দলং লোহিত নদীৰ ওপৰত আছে। নেক্সট কুৱেশ্যন, ব্ৰহ্মপুত্ৰ নদীয়ে বাংলাদেশত প্ৰৱেশ কৰাৰ পিছত ইয়াৰ নাম কি হয়? মানে ব্ৰহ্মপুত্ৰ নদী, অসমত ব্ৰহ্মপুত্ৰ নদী নামেৰে জনা যায়, কিন্তু যেতিয়া ব্ৰহ্মপুত্ৰ নদী বাংলাদেশত প্ৰৱেশ কৰে, চ' তাত ব্ৰহ্মপুত্ৰ নদীৰ নাম কি? আৰু ইয়াৰ এনসারটো হৈছে যমুনা। ব্ৰহ্মপুত্ৰ নদীক বাংলাদেশত যমুনা নামেৰে জনা যায়। নেক্সট কুৱেশ্যন, ব্ৰহ্মপুত্ৰৰ দক্ষিণৰ আটাইতকৈ দীঘল উপনদীখনৰ নাম কি? মানে ব্ৰহ্মপুত্ৰ নদীৰ দক্ষিণ ছাইডে থকা আটাইতকৈ দীঘল যিখন মানে ব্ৰহ্মপুত্ৰ নদীত পৰিছেহি, চ' সেই উপনদীখনৰ নাম কি? আৰু ইয়াৰ এনসারটো হৈছে কপিলী। কপিলী হৈছে
ব্রহ্মপুত্র নদী দক্ষিণ পাৰত অবস্থিত আটাইতক দীঘল উপনদী। নেক্সট কুয়েশ্যন, কোনখন অরণ্যক পূবৰ আমাজন বুলি কোৱা হয়? কোনখন অরণ্যক পূবৰ আমাজন বুলি কোৱা হয়? আৰু ইয়াৰ এনসারটো হৈছে দিহিং পাটকাই। দিহিং পাটকাই পূবৰ আমাজন বুলি কোৱা হয়। নেক্সট কুয়েশ্যন, আৰু আজিৰ ভিডিঅ'টো লাষ্ট কুয়েশ্যন হয়, গিবন ৰাষ্ট্ৰীয় উদ্যান কোনখন জিলাত অৱস্থিত? এই কুয়েশ্যনটোৰ মই তোমালোকক তিনিটা অপশ্যন দি দিছোঁ। অপশ্যন এ হৈছে গোলাঘাট জিলা, অপশ্যন বি হৈছে যোৰহাট জিলা, আৰু অপশ্যন চি হৈছে নগাঁও জিলা। আৰু ইয়াৰ এনসারটো তোমালোকে মোক কমেন্ট কৰি জনাবা, আৰু তোমালোকে কোনখন ঠাইৰ পৰা মোৰ ভিডিঅ'টো চাই আছা সেইটোও তোমালোকে কমেন্ট কৰি জনাবা। চ' নতুন এটা ভিডিঅ' লগ পোৱাৰ আজিলৈ বাই। জয় অসম।